কৰিব আৰু তেতিয়াহ'লে বলক আমি থালিখন বনাবলৈ আৰম্ভ কৰোঁ। মাগুৰ মাছ কিটা মই ভাজিবলৈ নিমখ হালধি সানি 800 টকা কেজি। চাণক্য ভূঞা ব্লগৰ নতুন এটি ভিডিঅ'লৈ সকলোকে নমস্কাৰ জনাইছোঁ। আজিৰ ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব। আজিৰ ভিডিঅ'টো মই আপোনালোকৰ এখন নন ভেজ থালি লৈ আহিছোঁ আৰু নন ভেজ থালিখনত থাকিব চিকেন থাকিব আৰু লগত থাকিব মাগুৰ মাছৰ জোল। হয়, টেষ্টি মাগুৰ মাছৰ জোল থাকিব একদম ঘৰুৱা ষ্টাইলত। আৰু আজি যিখন নন ভেজ থালি আছে সেয়া মই নবনাওঁ। আজি এগৰাকী বা আমাৰ চেনেলত আলহী হিচাপে আহিছে আৰু বাৰ নাম হৈছে স্মিতাখি আৰু বাৰ ইউটিউব চেনেলটোৰ নাম হৈছে আছামিজ ব্লগাৰ স্মিতাখি। আৰু আমাৰ যি চাণক্য ভূঞা ব্লগৰ কিটচেন আছে সেয়া আজি বাক এৰি দিছোঁ। বায়ে আজি ধুনীয়াকৈ আপোনালোকলৈ মাগুৰ মাছৰ জোল বনাব আৰু লগতে চিকেনৰ জোল বনাব। আৰু মই আপোনালোকলৈ এবিধ ট্ৰেডিশ্যনেল বস্তু ৰেচিপি লৈ আহিছোঁ। প্ৰথমে আমি বাৰ নন ভেজ থালিখন চাই লওঁ আহক। আৰু এটা কথা, আপোনালোকে যদি আছামিজ ব্লগাৰ স্মিতাখি চেনেলটো চোৱা নাই তেতিয়াহ'লে আপোনালোকে বাৰ চেনেলটোত গৈ চাবগৈ। বায়ে ধুনীয়া ধুনীয়া ৰেচিপি ভিডিঅ' লৈ আনে। ইয়াৰ উপৰি বায়ে ডেইলি ব্লগ কৰে আৰু বাৰ কণমানি ল'ৰাটো আৰু ছোৱালীজনী খুবেই মৰম লগা হয়। আপোনালোকে যদি বাৰ চেনেলত ভিজিট কৰে তেতিয়াহ'লে চাণক্য ভূঞা ব্লগৰ ফেমিলিৰ পৰা আহিছোঁ বুলি কমেণ্টত লিখিবলৈ নাপাহৰিব। তো বলক তেতিয়া প্ৰথমতে আমি বাৰ থালিখন চাই লওঁ। নমস্কাৰ, আজি মই আপোনালোকৰ কাৰণে এখন অসমীয়া আমিষ থালি আগবঢ়াইছোঁ। খুব কম সময়ৰ ভিতৰতে কেইবিধমান ৰেচিপি বনাব পৰা কেইবিধমান ৰেচিপি আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকৰ চাই ভাল লাগিব। আমাৰ জিলমিলে হাই কৈ দিয়া, বেটু। এতিয়া আমাৰ জিলমিলেও হাই কৈ দিলে। আৰু এইখিনিতে কৈ থওঁ, মোৰ এই ভিডিঅ'টো মোৰ চেনেলত প্ৰকাশ নাপায়। চাণক্য ভূঞা ব্লগছ বুলি এটা ফুড চেনেল আছে, ফুড ব্লগ চেনেল। সেই চেনেলটোত প্ৰকাশ পাব, আপোনালোকে চাব। আৰু মোৰ ভাইটিৰ দৰে হয়, তেওঁ খুব ধুনীয়া ধুনীয়া ফুড ব্লগ বনায়। আৰু মোৰ বোধেৰে আমাৰ অসমত এনেকুৱা ফুড ব্লগ বনোৱা চেনেল খুব কমেই আছে। গতিকে আপোনালোকে চাই তেওঁক উৎসাহিত কৰিব। আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে তেওঁৰ চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। লগতে মোৰ চেনেলটোৰ কথাও কৈ থওঁ, মোৰ চেনেলটো যদি আপোনালোকৰ চাই ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব। আৰু তেতিয়াহ'লে বলক আমি থালিখন বনাবলৈ আৰম্ভ কৰোঁ। মাগুৰ মাছ কিটা মই ভাজিবলৈ নিমখ হালধি সানি লৈছোঁ আৰু এয়া লৈছোঁ আদা, নহৰু আৰু পিঁয়াজৰ পেষ্ট, বিলাহীৰ পেষ্ট আৰু পিঁয়াজ। এতিয়া মই মাছকেইটা ফ্ৰাই কৰি লৈছোঁ। প্ৰথমতে হাফ ফ্ৰাই কৰি ল'ম মাছকেইটা। একেখিনি তেলতে মই পিঁয়াজখিনি দি দিছোঁ। অলপ সৰু সৰুকৈ কাটিছোঁ পিঁয়াজখিনি অলপ দেৰি মই ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল। এতিয়া মই ইয়াতে আদা, নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ। মই এটা সৰু চাইজৰ পিঁয়াজ পেষ্ট কৰি লৈছিলোঁ আদা নহৰুৰ লগতে। এতিয়া ভালদৰে ভাজি ল'ম। ইয়াৰ লগতে মই বিলাহীৰ পেষ্টটো দি দিছোঁ, সৰু বিলাহী এটা লৈছিলোঁ। এতিয়া এইখিনি ভালদৰে কেঁচা গোন্ধটো যোৱালৈকে ফ্ৰাই কৰি ল'ব লাগিব। ইয়াতে মই মছলাখিনি দি দিম। প্ৰথমতে নিমখ দিছোঁ, হালধি দিছোঁ আৰু মছলা ধনিয়া গুড়ি, জিৰা গুড়ি আৰু ৰেড মিৰ্চ পাউডাৰ দিছোঁ। এইকেইটাই মছলা অকণমান দিছোঁ। আৰু এতিয়া ভালদৰে মই মছলাৰে সৈতে ভাজি ল'ম। এইখিনি ভালদৰে ভজা হৈ গ'ল। যেতিয়ালৈকে কেঁচা গোন্ধ নাযায় তেতিয়ালৈকে ভাজিব লাগিব। এতিয়া জোখমতে মই পানী দি দিছোঁ। মই বেছি পনীয়া নকৰোঁ জোলখন। এতিয়া জোলখিনিতে মই দি দিম মাগুৰ মাছকেইটা আৰু উতলিবলৈ দিম। এইখিনি আমাৰ মাগুৰ মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। এতিয়া বনাই লওঁ দাইলখিনি। দাইলৰ কাৰণে মই কুকাৰতে বনাম। পাঁচফোৰণ কেইটামান ফুটাই দিছোঁ তেলত। আৰু মই টেঙামৰা দি দাইল বনাম, সেইকাৰণে টেঙামৰা আৰু দাইলখিনি মই লৈ লৈছোঁ। আৰু চিধা মই কুকাৰতে ভাজি পেলাই বনাম। এতিয়া ইয়াত মই জোখমতে নিমখ আৰু হালধি দি দিম আৰু ভালদৰে লৰাই ফৰাই বেছিকৈ ভাজিব নালাগে। মই ইয়াতে পানী দি দিম। আৰু এতিয়া প্ৰয়োজন অনুসাৰে কুকাৰটো বন্ধ কৰি পেলাই চিটি মৰাই ল'লে হ'ব। এতিয়া মাংসখিনি বনাই লওঁ। মাংসখিনি মই আলুৰে সৈতে মেৰিনেট কৰি থৈছিলোঁ। এতিয়া পিঁয়াজ লৈ লৈছোঁ, আদা, নহৰু আৰু পিঁয়াজৰ পেষ্ট লৈছোঁ, মছলা লৈছোঁ, ৰেড মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ। এতিয়া মই তেলতে দি দিছোঁ ইলাচি আৰু ডালচেনি। ইয়াতে মই পিঁয়াজখিনি দি দিছোঁ। অলপ দেৰি ভাজি ল'ম।
ইয়াতে মই অকণমান চেনি দি দিছোঁ আধা চামুচমান চেনি দিলে কালাৰটো আৰু সোৱাদটো বহুত ধুনীয়া হয় এতিয়া মই মেৰিনেট কৰি থোৱা মাংসখিনি আৰু আলুখিনি দি দিছোঁ মই নিমখ হালধি আৰু মিঠাতেল দি পেলাই মাংসখিনি মেৰিনেট কৰিছিলোঁ এতিয়া এইখিনি ভালদৰে ভাজি ল'ব লাগিব এতিয়া মই ইয়াতে আদা নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ এতিয়া আকৌ ভালদৰে অলপ দেৰিলৈকে ভাজিব লাগিব প্ৰয়োজন হ'লে মাজতে অকণমান পানী দি ভাজিব যদি তলত লাগি ধৰা যেন দেখি পায় এতিয়া মই ইয়াত মছলাখিনি দি দিছোঁ ৰেড মিৰ্চ পাউডাৰ জিৰা গুড়ি ধনিয়া গুড়ি মিট মছলা সেইখিনি আৰু মছলা ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া এইখিনি ভাজি কালাৰটো চেঞ্জ হৈ গ'ল দেখিছে তেল ওলাবলৈ আৰম্ভ কৰিলে এতিয়া ইয়াত মই পানী দি দিম জোখমতে পানী দি পেলাই সিজিবলৈ দিলে আমাৰ মাংস ৰেডি হৈ যাব এইখিনি আমাৰ মাংস ৰেডি হৈ গ'ল এতিয়া মই ইয়াতে অকণমান ঘিউ দি দিছোঁ ঘিউ দিলে গোন্ধটো আৰু সোৱাদটো খুব ধুনীয়া হয় এইখনেই আমাৰ থালি ৰেডি হৈ গ'ল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব এইখনে আমাৰ অসমীয়া আমিষ থালি আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকৰ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বায়ে বনোৱা ননভেজ থালিখন দেখিয়ে টেষ্টি লাগিছে এই যিকেইটা ৰেচিপি আছে এইকেইটা ট্ৰাই কৰিব বুলি আপোনালোকে আশা কৰিলোঁ আৰু বাক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইকণ সময় উলিয়াই দিয়াৰ বাবে এইটো আচলতে বাৰ লগত এটা সৰু কলেব আছিলে আৰু বাৰ চেনেলত মোৰ এটা ৰেচিপি পাব্লিছ হৈছে আপোনালোকে যদি চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইউটিউবত আছামিজ ব্লগাৰ স্মিতাখি বুলি চাৰ্চ কৰিব ইয়াৰ উপৰি মই ডেছক্ৰিপশ্যনত ভিডিঅ'টোৰ লিংক দি দিছোঁ তাত গৈ আপোনালোকে চাব আৰু আপোনালোকে চাণক্য ভূঞা ব্লগৰ ফেমিলিৰ পৰা গৈছোঁ বুলি কমেণ্টত লিখিবলৈ নাপাহৰিব আৰু মই বনোৱা ৰেচিপিটো আছিলে মাছালা ফিছ কাৰী হয় একদম ধুনীয়া এটা ফিছ কাৰী ৰেচিপি দেখাইছোঁ আপোনালোকে যদি ফিছ কাৰী বনাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে বাৰ চেনেলত গৈ সেই ৰেচিপিটো চাব পাৰিব আৰু মই যিহেতু কৈছিলোঁ যে মই আপোনালোকক এটা ট্ৰেডিশ্যনেল ফুডৰ ৰেচিপি দেখাম বুলি একদম চিম্পুল এটা ট্ৰেডিশ্যনেল ফুড সেইটো হৈছে এৰিলেটা এই বস্তুটো বহুতে খাই ভাল পায় কিন্তু বহুতে নাখায়ো খাবলৈ ভয় কৰে আচলতে আৰু কিছুমান ঠাইত এই বস্তুটো কেঁচাকৈ খায় মানে যেতিয়া বস্তুটো পলু হৈ থাকে যে পলু হওঁতেও খায় কিন্তু আমাৰ ইয়াত পলু হওঁতে নাখায় আমাৰ ইয়াত যেতিয়া লেটা বান্ধে লেটা বন্ধাৰ পিছত তাৰ ভিতৰত যিটো বস্তু সোমাই থাকে সেই বস্তুটো খায় আৰু তাৰ যিটো কভাৰ আছে সেই কভাৰটোৰ পৰা এৰী কাপোৰ বনোৱা হয় বিশেষকৈ ঠাণ্ডা দিনত লোৱা হয় তো বলকচোন মইনো কেনেকৈ বনালোঁ চাই আহোঁ আৰু আমি পিঁয়াজ দিম ইয়াতে ওকে অকণমান দেৰি পিঁয়াজটো ভাজি আমি দিয়ে দিম লগালগখিনি এতিয়া আমি ইয়াত হালধি আৰু নিমখ দিম অকণমান দিলেই হ'ল হালধি বেছি নালাগে ধুনীয়াকৈ ভাজিম আধাটো বইল হৈ আছে যিহেতু এতিয়া ভাজিলে হ'ল মই ইয়াত একো দিব নালাগে এইবিলাক এইটো আচলতে লাই শাকৰ ছিজনত বেছি ভাল লাই শাকৰ লগত দি দিলে বহুত ধুনীয়া লাগে খাই পেলাই লাই শাকৰ পাতটো হ'ব লাগে কিন্তু এতিয়া লাই শাক যিহেতু পাবলৈ নাই সেইকাৰণে এনেকৈ অকল এনেকৈ সুদাকি খাম বহুত দিনত পাইছোঁ চাগে বস্তু বিচাৰি আৰু এইটো পাবলৈ নাই আৰু এটাত এটক আছে এটকা নহয় মই যেতিয়া ডিব্ৰুগড় গৈছিলোঁ ডিব্ৰুগড় যাওঁতে মই সেইটো এটকাকৈ কিনিছোঁ এটা আৰু আজি যিটো আনিছোঁ সেইটো হৈছে 800 টকা কেজি আৰু ইয়াত আছে 200 টকা মানে এক পোৱাত 200 টকা লৈছে ভাবি চাওক ইমান অকণমান বস্তু 200 টকা কিন্তু এইটো বহুত পুষ্টিকৰ হয় আৰু খাবলৈও ভাল আৰু বহুত পুষ্টিকৰ আৰু দামটো বহুত বাঢ়ি গ'ল এইবিলাকৰ যিহেতু আগতে কি হয় গাঁৱত মানে খেতি কৰাই হয় মানে এইবিলাক পোহা হয় মুগাবিলাক আৰু আমাৰ ঘৰৰ ওচৰতো এতিয়া মুগা চুমনি আছে মই এদিন বাৰু দেখাম আপোনালোকৰ ভিডিঅ'ত মুগা চুমনি আছে কিন্তু এইটো বেলেগ এইটো মুগা নহয় এইটো এৰী এইটো কি খোৱা হয় মানে এৰী পাতটো যে এৰী পাতটো খোৱা হয় এৰা পাতটো খোৱা হয় আৰু মুগা ফাৰ্মবিলাকত মানে ডাঙৰ মানে তো সেইখিনি সিজাৰ পিছত নমাই থ'লে হ'ল আৰু নেক্সট আমি বনাইছিলোঁ কলডিলৰ লগত পাৰ মাংস এয়া দেখিছে বনাইছিলোঁ তো এইটো নৰ্মেল ৰেচিপি মানুহে ঘৰত যেনেকৈ বনায় তেনেকৈ এইটো সেইকাৰণে নেদেখাওঁ বুলি ভাবিলোঁ তো এইটো আছিলে আজি ভিডিঅ'টো যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব
আৰু আপোনালোকে যদি ধুনীয়া ডেইলি ব্লগৰ লগতে আপোনালোকে ৰেচিপি ভিডিঅ' চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে স্মিতাখি বাৰ চেনেলটোত ভিজিট কৰিব ডেছক্ৰিপশ্যনত লিংক আছে আৰু মোৰ চেনেলটো আপোনালোকে যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ আৰু মই যিহেতু ফুড ব্লগ লৈ আনো কিন্তু এতিয়া লকডাউন হৈ আছে বাবে ঘৰতে এনেকৈ ভিডিঅ' বনাই আছোঁ আৰু যিমান পাৰোঁ সিমান বাহিৰত গৈ পেলাই ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে সদায় ভগৱানৰ নাম লৈ কাম কৰি যাওক এদিন নহয় এদিন সফল হ'বই আৰু সদায় হাঁহি থাকিব চেষ্টা কৰক